মই বাটৰ মাইলে আমি কিস্তি হঙাল গৈছো যোৱা শনিবাৰে মাতিছিলে আমাক কিস্তি দিম বুলি তো আমি তাতে বহাই ৰাখিছিলে কাষ্টমাৰ কেজনে যে হেৰি আপোনাক বহক গাড়ীখন তাতে আছে চাবহি আমি গাড়ী চলোৱা নাই কিয়া কিস্তি আপোনাক দি দিম দিয়াৰ পিছত আপোনালোকে হেৰি চাই যাবহি আমাক আহি পেলাই তেনেকৈ ক'লে আমি তাত বহি থাকোঁ অহাৰ পিছত আমাক এটেক কৰিছে সিহঁতে ট্ৰেক্টৰ এখন লৈ পেলাই আমাৰ ভেনুখন মাৰিছে মাৰি পেলাই লগতে আমাৰ কলিক আছিলে চাৰিজনক গোটেইজনক আমাক ভালকৈ পিন্ধিছে মানে বাঁহ কাঠ লৈ পেলাই সেই ঘটনাটো আছে এজাহাৰ দিয়া আছে আৰু জুৰিয়া থানাত দিয়া আছে জুৰিয়া আৰু সেই দগাত দিয়া আছে ব্যৱস্থাপন কৰা নাই হয় কৰিম আমি স্পেচিয়েল লগ কৰিম এতিয়া কথা পাতিম তাৰ সংক্ৰান্তত ৰখি আছো আমি তাৰ কাৰণে একেটা পৰিয়ালৰ আছিলে হয় কাষ্টমাৰজন আছিলে মেহদী আলম তাৰ ককায়েক আছিলে জাহাংগীৰ আলম আৰু দেউতাৰ দেউতাক আছিলে দেউতাকৰ নামটো মই পাহৰিছোঁ অকণমান আৰু বাকী এজন মাষ্টাৰ মাইণ্ড আছিলে আপোনাৰ আছাদুজ্জামান বুলি যিজন প্ৰেচিডেণ্ট বুলি জনা হয় জনা যায় ধিংগাঁৱৰ হয় ধিংগাঁও হয় নাজানো কিহৰ প্ৰেচিডেণ্ট বুলি তেখেতৰ জনা যায় আৰু আছাদুজ্জামান তেখেত মাষ্টাৰ মাইণ্ড বুলি আমি মানে জ্ঞাত মানে সেইটো হিচাপত আপোনালোকক বাঁহ আৰু আমাক বাঁহ আৰু আপোনাৰ কাঠৰ টুকুৰা লৈ পেলাই আৰু হাতেদি মাৰিছে চাগে আমি তাতে বহি আছো আমাক মানে আহি পেলাই মানে অন্ধাইচনে মাৰি পেলোৱা প্লেনিং আছিলে তেনেকুৱা নিচিনাই মানে আমাক জানি বুজি মাতি পেলাই সিহঁতে সেইখিনি বহাই ৰাখিছে সিহঁতে যে আপোনালোক আহক আহি পেলাই কিস্তি লৈ যাব আৰু গাড়ীখন আমি চলোৱা নাই কিন্তু আমি কিস্তি দিওঁ আপোনালোকক আপোনালোকে গাড়ীখনো চাই যাওক আহি পেলাই তেওঁলোকৰ 1816 আছিলে বজৰং জিলাৰ পৰা লৈছিলে ফাইনেন্স আমাৰ এইচ ডি বিৰ পৰা আছিলে হয় আমাৰ এইচ ডি বিৰ পৰা আপোনাৰ চাৰিজন ডিলাৰৰ কৰ্তৃপক্ষৰ পৰা আপোনাৰ এজন হৈছে চানি বৰা নামৰ পাঁচজন গৈছে টোটেল প্ৰহাৰ কৰিছে বৰদোৱা পাটানৰী একচুৱেলি আমি গৈছিলোঁ ই এম আই কালেকশ্যনৰ কাৰণে কাষ্টমাৰজনৰ গাড়ীখন আপোনাৰ তাতে লুকুৱাই ৰাখিছিলে তাতে আমি গৈছিলোঁ গাড়ীখন বেলেগ এজনৰ পৰা খবৰ পাই পেলাই গৈছিলোঁ তাতে গৈ গাড়ীখন পালোঁ কাষ্টমাৰে আমাক ক'লে যে ঠিক আছে আমি আহি আছোঁ তাতে বহি কথা পাতিম তেনেকৈ কথা পাতিম বুলি কওঁতে আমি সেইটো হৈছে যোৱা পৰহি কথা পৰহিৰ কথা তাত যাওঁতে আমি বহিলোঁ কাষ্টমাৰ বহিব ক'লে আমি তাতে বহি থাকোঁতে তেওঁলোকে মানে ট্ৰেক্টৰ আনি ডাইৰেক্ট আমি লৈ যোৱা ভেনুখনত মাৰি সেইখন গুড়া কৰিলে লগতে তাৰ লগত যিকেইজন আহিছিলে গোটেইকেইজনে নামি মাৰপিট কৰি সিহঁত তাৰ পৰা পলাই গৈছিলে আমি গৈছিলোঁ টোটেল চাৰিজন আমাৰ ফাইনেন্সৰ চাৰিজন ডিলাৰ এজন পাঁচজন টোটেল দুজন চবকে মাৰিছে দুজন আমি বাইক লৈ গৈছিলোঁ প্ৰথমতে তাৰপাছত বাকী তিনিজন গাড়ীত গৈছিলে যিখন গাড়ী লৈ গৈছিলোঁ সেইখন গাড়ী ট্ৰেক্টৰ দি খুন্দিয়াই গুড়া কৰিলে আৰু তাৰপাছত ধৰক তেওঁলোকৰ যিকেইজন আহিছিলে গোটেইকেইজনে নামি তাতে যি পৰি আছিলে আৰু কাঠ পাতাম যি পাইছে সেয়া হৈছে প্ৰহাৰ কৰিছে গাড়ীখন আমাৰ পৰা ফাইনেন্সত আছিলে সেইখন আছিলে টাটাৰ ট্ৰাক আছিলে 600 ট্ৰাক 1816 এইচ ডি বি ফাইনেন্সৰ চাৰ্ভিচ আছে এইচ ডি বি ফাইনেন্সৰ পৰা তেওঁলোকৰ কিস্তি পেণ্ডিং আছিলে একচুৱেলি কিস্তি পেণ্ডিং দি আছিলে আমি কিস্তিৰ কাৰণেই গৈছিলোঁ এইটো মাহৰ কিস্তিৰ কাৰণে গৈছিলোঁ আমি তেওঁলোকৰ কিস্তি 45,000 চামথিং আছিল মাৰপিট কিয় হ'ল আমিও গম নাপাওঁ আমি তেওঁলোকৰ লগত টোটেল আপোনাৰ 7-8 আছিলে 8 আছিল চুইফ্ট ডিজায়াৰ এখন লৈ গৈছিল ডিজায়াৰ এখনত 6 আছিলে আৰু ট্ৰেক্টৰ এখন লৈ গৈছে ট্ৰেক্টৰখনত 2 আছিলে মাৰপিট আৰম্ভ কৰিছে কিস্তিৰ কাৰণে কিস্তি বিচাৰি যোৱাৰ কাৰণে লোহা নহয় তেওঁলোকে কাঠৰ কুণ্ডা ছাইডত পোৱা গছৰ ডাল সেইবিলাক উঠাই লৈছে নাই নাই তেওঁলোকে একচুৱেলি আমি তাতে কথা পাতিম বুলি মাতিছিলোঁ গাড়ীখন পোৱাৰ পাছত তাতে কথা পাতিম বুলি তাতে বহিব ক'লে বহিলোঁ তেওঁলোক অহালে মানে তেওঁলোকে ৰ'ব ক'লে এইটো হৈছে ধিং আপোনাৰ বাটামাৰী কিস্তি কাৰেণ্ট মান্থৰটো চলি থকা মাত্ৰ মানে একচুৱেলি লেপছ নহয় আমি কিস্তিৰ কাৰণে গৈছিলোঁ চলি থকা মাহটো কিস্তিটো লাগিব যিহেতু তেওঁ একাউণ্টৰ পৰা নাযায় তেওঁ কেছ হ'লেওতো আমি ল'ব লাগিব না আমাৰ লাইবিলিটি আছে গতিকে সেই কিস্তিটো আনিবলৈ যাওঁতে তেওঁলোকে ক'লে যে ঠিক আছে আপোনালোকে গাড়ীখন পাইছে গাড়ীখনৰ ওচৰতে ৰখক আমি তাতে গৈ কথা পাতি আছোঁ কি কৰিব লাগে আমি তাতে কৰিম এতিয়া তেওঁলোকে কোনো কথা নপতাকৈ আহিছে ডাইৰেক্ট ট্ৰেক্টৰ দি গাড়ীখন মাৰিছে ভেনুখন ঘূৰা কৰিছে ঘূৰা কৰি ডাইৰেক্ট এজাহাৰটো জুৰিয়া থানাত দিয়া হৈছে মানুহকেইজনৰ নাম হৈছে কাষ্টমাৰজনৰ নাম হ'ল মেহদী আলম তাৰ দেউতাক হৈছে আছলামুদ্দিন তাৰ ককায়েক জাহাংগীৰ আলম আৰু সিহঁতৰ ঘৰৰ ওচৰৰ তাৰ খুৰাক হয় প্ৰেচিডেণ্ট গগাঁও এই প্ৰেচিডেণ্ট হয় নহয় নাজানো প্ৰেচিডেণ্ট বুলি জানো আৰু তেওঁ আছাদুজ্জামান গগাঁও জিপিৰ
গাঁও পঞ্চায়তৰ প্ৰেছিডেণ্ট জনাব আসাদুজ জামান গোটেইকেইজন একেলগে পৰিয়ালৰ মানুহ এটা গোটেই পৰিয়ালৰ মানুহ এতিয়া বৰ্তমান দিয়া নাই পৰিস্থিতিটো জানিবৰ কাৰণে আহিছোঁ তিনিদিন হৈ গ'ল তেওঁলোকে একো একশ্যন লোৱা নাই কি হৈছে কি নহৈছে আমি গৈছিলোঁ হীৰকজ্যোতি নাথ মই উৎসৱ শইকীয়া কল্পজ্যোতি হাজৰিকা উজ্জ্বল বৰা মোৰ নাম উৎসৱ শইকীয়া হয়